সৰুটো কাটা কটা কৰোঁতে কষ্ট হৈ যায় 150 টকা কিন্তু এটো 120 টকা মানে 100 টকা আৰু এটো কিটো হাতি টিকলাটো আৰু এটো কি এটো 150 টকা হেল্লো এভরিওয়ান ওয়েলকাম ব্যাক টু দা চ্যানেল আজি এটা ট্রেভেল ব্লগ আপোনালোকৰ কাৰণে লৈ আহিছো আমি ঘৰৰ পৰা ওলাইছো মা মই মিষ্টাৰ শর্মা আৰু মিষ্টাৰ শর্মাৰ মাক মানে মোৰ খাহু আৰু লগত আছে বিকাশ আৰু ধিয়া আমি গোটেইকেইটা পেক হৈ পেলাই এফালে যাবলৈ ওলাইছো একচুৱেলি পাঁচ দিন ছুটি পালো পিতৃ মাতৃ বন্দনাৰ কাৰণে এই পাঁচ দিন মিষ্টাৰ শর্মাৰ যিহেতু ছুটি নাই মোৰহে ছুটি আছে গতিকে অকলেতো আৰু ক'তো যাব নোৱাৰি আজি ফাইনেলি ছানডে দিনাখন তেওঁক যেনে তেনে মেনেজ কৰাই পেলাই মানে লগ ধৰিলোঁ আৰু আৰু কাইলৈৰ পৰাতো আৰু ডিউটি ষ্টাৰ্টেই হৈ যাব গতিকে বন্ধৰ শেষৰ দিনাখন হ'লেও মা আৰু শাহুক অকণমান ফুৰাই আনো বুলি ভাবিলোঁ ক'লৈনো যাওঁ আপোনালোকে গম পাবই ভিডিঅ'টো শেষলৈকে চাই থাকক তথাপিতো ঘৰৰ পৰা ভাবি আহিছোঁ যে শিলঘাটৰ ফালে যাম বুলি প্ৰথমতে মন্দিৰ দৰ্শন কৰি পেলাই ক'ৰবালৈ যাম বুলি ভাবিছোঁ কিন্তু সময়েহে ক'ব আৰু এতিয়া আমি পুৰণি গুদাম আহি পালোৱেই বাৰু 10:05 গতিকে 10 বাজিছেহে বাৰু ৰাস্তা ভালেই গতিকে কিমান দূৰ যাব পাৰোঁ ক'লৈ যাব পাৰোঁ কি কি কৰোঁ আজি দিনটো গোটেইখিনি আপোনালোকক দেখুৱাম বাৰু কোন এজনী এইয়া আমি আহি পাই গ'লো শিলঘাট দেই খুব ধুনীয়া পৰিৱেশ একদম ব্ৰহ্মপুত্ৰৰ পাৰত আৰু এইটো সন্মুখত জুট মিল কামাখ্যা দেৱালয় ইয়াৰ গেট ঘূৰি 10:50 হৈছেহে একদম কম সময়ত আহি পাই গ'লো এফালে ষ্টেপো আছে আৰু এফালে ৰাস্তাও আছে ষ্টেপত বগাই গ'লে আৰু অৱস্থা বেয়া হৈ যাব দেই এয়া শিলঘাটত অৱস্থিত যি শ্ৰী শ্ৰী কামাখ্যা দেৱালয় অৰ্থাৎ কামাখ্যা মন্দিৰ আমি আহি পাই গ'লোঁ একদম মন্দিৰৰ ওচৰলৈকে গাড়ী নিব পাৰিছোঁ সেইকাৰণে ভাল লাগিছে আৰু বাহিৰতে আমি অকণ ধূপ চাকি কিনি ল'লোঁ কিনি লৈ পেলাই এতিয়া মন্দিৰ দৰ্শন কৰিবলৈ আহি আছোঁ ভিতৰভাগ অকণমান আপোনালোককো দেখুৱাই দিছোঁ এয়া চাওক খুব সুন্দৰ এক পৰিৱেশ একেবাৰে পাহাৰৰ ওপৰত তাৰ পৰা ব্ৰহ্মপুত্ৰখন আৰু বহুত বেছি ধুনীয়াকৈ দেখা পায় আৰু ধূপ চাকি জ্বলোৱাৰ ব্যৱস্থাটো বাহিৰত কৰিছে বাৰু আৰু ভিতৰভাগত যি একদম মানে আচল মন্দিৰ সেই গুহাটোৰ নিচিনা তললৈ নামি যাব লাগে ষ্টেপেৰে কিন্তু তাত ভিডিঅ' কৰিব নিদিয়ে কেমেৰা মানে অন কৰিবই নিদিয়ে তাৰ ভিতৰত গতিকে আপোনালোকক দেখুৱাব নোৱাৰিম আৰু যিসকলে গৈছে তেওঁলোকে নিশ্চয় দেখা পাইছে এইফালে বাহিৰলৈ ওলাই আহি ধূপ চাকি জ্বলোৱা জেগাখিনি এইখিনিতে ব্যৱস্থা কৰি দিছে ভালেই কৰিছে ভিতৰত মানে ধূপ চাকি জ্বলালে লেতেৰা হৈ যায় গতিকে আজিকালি মন্দিৰবিলাকত বাহিৰতে ধূপ চাকি জ্বলোৱা ব্যৱস্থা কৰাই হৈছে আৰু তাত বহুত বেছি পাৰ আৰু বান্দৰ দেখিবলৈ পালোঁ আমি এয়া মই চাকি জ্বলাই আছোঁ আৰু ধিয়াৰ আজি প্ৰথম মন্দিৰ দৰ্শন গতিকে কামাখ্যা মন্দিৰত তাই প্ৰথম দৰ্শন কৰিছে জীৱনত দেউতাকে তাইক কোচত লৈ পেলাই সেয়া লৈছে মই ধূপ চাকি জ্বলালোঁ আৰু মা দুয়োগৰাকীয়ে যিহেতু আঁঠু কাঢ়িবলৈ দিগদাৰ পায় গতিকে অকণ থিয় হৈ সেয়া জনালে আৰু আজি প্ৰথম দৰ্শন আৰু মা কামাখ্যা দিলে তাইক ফুট দিয়া নাই আৰু দুৰ্গা পূজাত ফুট লৈ যি অৱস্থা কৰিলে তাই আমি হৈ গ'ল আমাৰ মন্দিৰৰ দৰ্শনো হৈ গ'ল পূজা হৈ গ'ল প্ৰসাদ ললো চব হৈ গ'ল এতিয়া ওলাই যাওঁ আৰু ইয়াতে বেছি সময় নকৰোঁ আৰু নো ক'লৈ যাওঁ আপোনালোকক দেখুৱাই থাকিম বাৰু আমাৰ ৰাইজ নামি গ'লেই তললৈ এয়া সন্মুখত দেখিছে আপোনালোকে ব্ৰহ্মপুত্ৰ নদী ওপৰৰ পৰা ভিউটো মানে আৰু বেছি ধুনীয়া লাগিছে আমি এতিয়া মন্দিৰ দৰ্শন কৰি নামি আহিছোঁ আৰু কি কিনো দেখুৱাব পাৰোঁ আপোনালোকক দেখুৱাম আমি আগতেও বহুত বছৰ আগতে আহিছিলোঁ বাৰু তেতিয়া আৰু ইউটিউব চেনেলো নাছিলে আমাৰ আৰু 5-6 বছৰমান হ'ল ন সিমানেই হ'ল 6 বছৰমান হ'ল গোটেই ফেমিলি ট্ৰিপ আছিলে মা দেউতা ভাইটি আৰু আমি দুটা আহিছিলোঁ গেটখন নাছিল নেকি আমি আগতে আহোঁতে আছে সন্মুখত এইটো পিকনিক স্পট এতিয়া পিকনিকৰ ছিজন আহিহে আছে লাহে লাহে মানুহে পিকনিক আমি আছোঁ এতিয়া ব্ৰহ্মপুত্ৰৰ বাকৰিত মানে ব্ৰহ্মপুত্ৰৰ একদম বালিচৰতে আছোঁ আৰু গাড়ী ৰখাই পেলাই ৰ'দ বহুত দি আছে তথাপিতো আহিছোঁ যেতিয়া অকণমান ফটো চটো উঠি লৈছোঁ খুব ধুনীয়া এটা পৰিৱেশ আৰু কেইদিনমানৰ পিছতে ইয়াত পিকনিকেৰে ভৰি যাব এতিয়া পিকনিক ছিজন আৰম্ভ হৈছেহে নৱেম্বৰ মাহ ধিয়া আৰু শাহু গাড়ীতে বহি আছে ৰ'দত তেওঁ ওলাই আহিব বিচৰা নাই আমি এনেই অকণমান নামি আহি চালোঁ আৰু ধুনীয়া পৰি আপোনালোকক সৌ দূৰত ফেৰী দুখনমানো আছে আৰু এয়া নদীখন আৰু সেইখন হৈছে কলীয়া ভোমোৰা ব্ৰিজ একেবাৰে ওচৰৰ পৰাই দেখা পায় কলীয়া ভোমোৰা ব্ৰিজ আৰু একেবাৰে এইফালে শিলঘাট বস্তু এটা দেখাওঁতে মই আপোনালোকক ৰ'বক মা ৰ'বকচোন নাযাব এয়া চাওক মোৰ মাৰ চুলি এয়া চাওক দেখিছেনে কিমান দীঘল কিমান দীঘল আমাৰ জন্মৰ পৰাই মাৰ মানে খোপাটো মস্ত ডাঙৰ হয় আজি খোপা বান্ধি অহা নাই মায়ে বেনু গুঠি আহিছে
মই কৈছো বোলো বেনুগুঠিয়ে যাওক আজি ইমান দীঘল এবাৰ দেখাইছে দেই আমাৰ বয়স এতিয়া 63 হ'ব নমা 63 ৰিটায়াৰ্ড হ'ল স্কুলৰ পৰা ৰিটায়াৰ্ড হৈ চুলি এতিয়াও ইমান ধুনীয়া একদম দীঘল আমাৰ চুলি মেইনটেইন কৰিবলৈ টাইমেই নাই চুলি যিমান পাৰি চুটিকেহে কাটিছোঁ কিন্তু মায়ে এতিয়াও ইমান দীঘল চুলি মেইনটেইন কৰি আছে আৰু ক'ৰবালৈ নিব মিষ্টাৰ শৰ্মাই আমাক ব্লগটোত দেখি থাকিব আপোনালোকে বহুত কিবা কিবি জাগা আজি শিলঘাটৰ ওচৰে পাজৰে জখলা বন্ধাৰ ওচৰে পাজৰে যি যিমান জাগা আছে গোটেইখিনি ব'লক এতিয়া গাড়ীত উঠোঁ আৰু ইমান বেছি ৰ'দ দি আছে এয়া মিষ্টাৰ শৰ্মা আহি বহিলেই এইটো হৈছে মৰাপাট দা আছাম কোঅপাৰেটিভ জুট মিল এতিয়া বন্ধ ন সেইটোৰ কাৰণে মই এনেই বন্ধ বুলি ভাবিছোঁ এনেই কিন্তু বাইক পাৰ্কিং আছে গতিকে ভিতৰত কাম চলি আছে চাগে ডাঙৰ এৰিয়া ন সৰুৰে পৰাই আমি কিতাপত পঢ়ি আহি আছোঁ মৰাপাট মিল মৰাপাট মিল জুট মিল ৱেল্ডিং গোটেই এৰিয়াটোৱে জুট মিল আৰু এইফালে আগলৈ ত্ৰিশূলধাৰীলৈ যায় মিষ্টাৰ শৰ্মাই আমাক আৰু অকণমান আগলৈ ফুৰাই আনিম বুলি কৈছে সেইকাৰণে গৈ আছোঁ আৰু ক'লৈকে যাব পাৰোঁ নাজানো আগতেও আমি গৈছোঁ একদম লাষ্ট পইণ্টলৈকে গৈছোঁ আগতে ত্ৰিশূলধাৰী মন্দিৰলৈকে গৈছোঁ এতিয়া গাড়ী যাব পৰা অৱস্থাত আছেনে নাই বা তেতিয়াও অকণ বোকা চোকা আছিল ন অ' এইটো ভিতৰৰ এৰিয়া জুট মিলৰ এৰিয়া আৰু ভিতৰৰ চবকেতো সোমাবও নিদিব এইবিলাক কোৱাৰ্টাৰ্ছ হয় ন কোৱাৰ্টাৰবিলাক আছে আৰু মানে পিকনিকৰ দুটা স্পট এতিয়া যিটো আপোনালোকক দেখুৱালোঁ সেইটো হৈছে শিলঘাট পিকনিক স্পট আৰু আগলৈ আছে ত্ৰিশূলধাৰী যিটো পিকনিক স্পট দুইটালৈকে আহে পিকনিক খাবলৈ মানুহ গতিকে ত্ৰিশূলধাৰী লাষ্ট পইণ্টলৈকে আমি যাবলৈ চেষ্টা কৰি আছোঁ তাতো মন্দিৰ এয়া ত্ৰিশূলধাৰী মন্দিৰলৈ দুয়োফালে ত্ৰিশূল দিয়া আছে আৰু ৰাস্তা বনাই দিলে এয়া চাওকচোন সন্মুখত কি ধুনীয়া ৰাস্তা আমি আহোঁতে মানে এইখিনি পূৰা বোকা আছিলে বহুত ৰিক্সত আমি পাৰ হৈ গৈছিলোঁ তথাপিতো মিষ্টাৰ শৰ্মাই আমাক নিলে বাৰু তেতিয়াও আজিৰ পৰা ছবছৰ আগত এতিয়াতো কি ফাই ফাই ৰাস্তা হৈ গ'ল আৰু এয়া কাষত একদম নদী অ' পিকনিক আৰম্ভ হৈ গ'ল চাওকচোন ৰাইজে খায়ে আছে দেখোন অ' আজি তাতে ছানডে যে পিকনিক ষ্টাৰ্ট হৈ গ'ল মই ভাবিছিলোঁ পিকনিক ষ্টাৰ্ট হোৱা নাই বুলি মানুহে খায়ে দিলে পিকনিক বহুত পাৰ্টি আহিছে দেই এইখিনি ৰাস্তা ইমান ঠেক চাওকচোন একদম সেইফালৰ পৰা যদি গাড়ী আহে ছাইড দিবলৈ জাগাই নহ'ব কিন্তু ৰাস্তাটো ভাল কৰিলে যেনে তেনে এখন গাড়ীহে যাব পাৰে আৰু ইমান ডাঙৰ ডাঙৰ শিল এয়া পিকনিক ছিজন আৰম্ভ হৈ গ'ল আৰু অকণমান আগলৈ যায় ক'লৈকে যায় বা নাজানো নহয় আগতে নাছিল এইটো ৰাস্তা ইয়াতে সেইয়া ত্ৰিশূলধাৰী মন্দিৰ শিৱ মন্দিৰ আছিলে ন এইটো অ' বহুত দূৰলৈকে বনাই দিলে ৰাস্তা হেই এয়া মানুহে পিকনিক খাই আছে বৰশীও মাৰি আছে দেখোন মানুহে ইয়াতে শেষ ৰাস্তা বা আহি পাই গ'লোঁ ফাইনেলি একদম লাষ্ট পইণ্ট ইয়াৰ পৰা আগলৈ ৰাস্তা নাই আৰু ইয়াত নামিব লাগিব অকণমান ৰখাইছোঁ ইয়াতে ত্ৰিশূলধাৰী মন্দিৰ দৰ্শন কৰি যাওঁ ধূপ জ্বলাই যাওঁ অকণমান চাকিটো জ্বলালোৱেই বাৰু কামাখ্যা মন্দিৰত আৰু মা শাহুমা বাৰু আগতে আহিছে আমি লৈ আহিছিলোঁ 5-6 বছৰ আগতে কিন্তু মোৰ মা আজি প্ৰথম আহিছে ইয়ালৈ মন্দিৰভাগ যিহেতু ধুনীয়া হয় অকণমান বেলেগ হয় ইউনিক ষ্টাইলৰ গতিকে সোমাই যাওঁ ভিতৰত দেখুৱাইও যাওঁ মাকো দৰ্শনো কৰি যাওঁ আপোনালোককো দেখুৱাই দিছোঁ ত্ৰিশূলধাৰী মন্দিৰ খুব ধুনীয়া পৰিৱেশ একদম ঠাণ্ডা যিহেতু বহুত গছ গছনি আছে চাৰিওফালে আৰু নদীখনো কাষতে আছে গতিকে পৰিৱেশটোও ঠাণ্ডা গৰম নাই ন টাইলছটোও ঠাণ্ডা বহুত ধুনীয়া এটা পৰিৱেশহে চাওকচোন এয়া ইমান ডাঙৰ শিল আনিছোঁ আৰু শিলৰ তলত এইফালে দি যাব লাগে আনিছোঁ এইয়া মানুহ অকণ কমি লওক মানুহ অলপ কমি লওক জেগাটো ঠেক যে এয়া একেবাৰে শিলৰ তলত মন্দিৰ মাহঁতেও দৰ্শন কৰিলে ময়ো কৰিলোঁ সেয়া কৰিলোঁ একো নহয় জংঘলে জংঘল চাৰিওফালে দৰ্শন কৰিলোঁ খুব ধুনীয়া মন্দিৰ এভাগ আপোনালোককো দেখুৱালোঁ আৰু মোৰ শাহুৰ চিনাকি ওলালে তেওঁলোকে প্ৰসাদ দিছিলে মানে শৰাই দিছিলে সেইকাৰণে প্ৰসাদ এভাগো পালোঁ সেয়া প্ৰসাদৰ ভাগ চাগ লৈ সেয়া চেয়া কৰি আমি ওলাই আহিলোঁ আৰু এতিয়া ইয়াৰ পৰা জানো ক'লৈ যাওঁ লাঞ্চটো বাহিৰতে কৰিব লাগিব আজি যিহেতু ঘৰত গৈ আৰু বনাই খোৱাৰ সময় নাই আজি দিনটোৰ কাৰণে ওলাই আহিছোঁ গতিকে খোৱা বোৱা চব বাহিৰতে হ'ব বাৰু নৈৰ কাষলৈ যায় বোলে অকণমান চাই আহোঁগৈ অ' এইফালেতো ধুনীয়া স্পট আছে মই পাহৰিয়ে গ'লোঁ আগতে আমি আহিছোঁ ন এইখিনিলৈকে ন ইয়াত ফটো উঠিছিলোঁ নহয় আমি একদম এই শিলবিলাক ইমান ডাঙৰ ডাঙৰ বা সেইবিলাক চাওকচোন শিলবিলাক ইমান ডাঙৰ ডাঙৰ ঐ ত্ৰিশূলৰ ওচৰত চেণ্ডেল পিন্ধি নাযাবি বিকাশ
নাপায়। ইমান ধুনীয়া ৰাস্তা, মানে আমি এতিয়া শিলঘাটৰ পৰা মানে ওলাইছো আৰু কামাখ্যা মন্দিৰৰ পৰা নামি যোৱা যিটো ৰাস্তা নতুনকে বনাইছে, নতুন মানে কি আৰু, নতুন মানে কি আৰু, দুবছৰ মানে হ'ল চাগে। বহুত মানুহে আহি আহি ফটো ভিডিঅ' দিয়ে আছে, দেখি আছিলো, আজি আমিও আহিলো আৰু। একদম চাহ বাগানৰ মাজেৰে মানে এই ৰাস্তাটো যায়, একদম অকোৱা পকোৱা, ফটোত বহুত ধুনীয়া লাগে। ইমান ৰ'দ দিছে মানে নামি পেলাই ফটো উঠিবলৈ এতিয়া ধৈৰ্য নাই আৰু। মন্দিৰৰ পৰা ওলাই আহি আমি জখলা বন্ধাতে ধুনীয়াকৈ লাঞ্চটো কৰি ল'লোঁ। খুব ধুনীয়া ৰিজৰ্ট এখনত গৈ পেলাই আমি লাঞ্চ কৰিলোঁ। সেইটো ব্লগ এক্সট্ৰাকৈ লৈ আহিম বাৰু নেক্সট ব্লগটো, কি কিনো খালোঁ, কেনেকুৱা ঠাইতনো খাবলৈ পালোঁ, আজি কি ধুনীয়া পৰিৱেশ, গোটেইখিনি জানিবলৈ আমাৰ নেক্সট ব্লগটো চাবলৈ নাপাহৰিব। আৰু এতিয়া আমি গৈ আছোঁ কাজিৰঙাৰ ফালে, যিহেতু সময় বেছি হোৱা নাই, 3:20 হৈছে, গতিকে আমি ঘৰৰ ফালে নগৈ কাজিৰঙা পালোহি। আৰু এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিটো মেইন গেট, সেইফালেদি আমাৰ গাড়ী সোমোৱাই দিলে মিষ্টাৰ শৰ্মাই। আমিতো আৰু এতিয়া জীপ চাফাৰী বা এলিফেণ্ট চাফাৰী কৰিব নোৱাৰোঁ, কিন্তু মা দুয়োগৰাকীকে বোলো গাড়ী যলৈকে নিব পাৰি তালৈকে যাওঁচোন, যি আছে তাকে দেখুৱাই লৈ যাওঁ। এয়া আমি আহি পাই গ'লোঁ কাজিৰঙা নেশ্যনেল পাৰ্ক, কিন্তু এতিয়া 3:30 বাজিলে, আমাৰ ছোৱালী শুয়ে গ'ল, 3:30 বাজিলে, এতিয়া জীপ চাফাৰী এলিফেণ্ট চাফাৰী একো নাই, এনেই আৰু গাড়ী যলৈকে আনিব দিছে আনিছোঁ, আৰু যিখিনি পাৰোঁ চাই যাওঁ, অলপ আপোনালোককো দেখুৱাই দিওঁ। বহুত মানুহ আহিছে কিন্তু দেই, গাড়ী একদম পাৰ্কিং প্লেচ ফুল একদম পূৰা, মিহি মুখ গড় হাতী হৰিণ চব আঁকি থৈছে। এয়া একেবাৰে বাঘ, এইফালে হৰিণ শিলত ধুনীয়াকৈ আঁকি থৈ দিছে, খুব ধুনীয়া পৰিৱেশ আৰু। আৰু এইটো কিহৰ হয় ঘৰটো আজিলৈকে ধৰিব পৰা নাই দেখোন, হেই এইটো কাজিৰঙা ৱৰ্ল্ড হেৰিটেজ ছাইট, এইটো ফটো জ'ন হয় আচলতে, ফটো উঠিব পাৰি আৰু ইয়াতে। এইটো ফ্লেগছবিলাক চাই পেলাইতো লাগিছে কিবা, চাই আহোঁচোন কিহৰ হয় কি হয়। মিহিমুখ ইনফৰ্মেশ্যন লঞ্জ কহৰা, বন্ধ আছে, ভিতৰত সোমাব নিদিয়ে। এইটো ঘৰৰ চাৰিওফালে এপাক ঘূৰিব পাৰি আৰু। এই সন্মুখত গড় দুটা আছে, কিন্তু ৰ'দৰ কাৰণে মানে দেখাই পোৱা নাই, দৌৰি আছে দুইটা গড়ে ইফালৰ পৰা সিফালে, আপোনালোকে দেখিছে নাই নাজানো। এইটোহে ফ্ৰণ্ট ছাইড হয় আচলতে, চাওকচোন, আৱাৰ ৰাইনো আৱাৰ প্ৰাইড। 2022 চনৰ 24 ছেপ্টেম্বৰ তাৰিখে এইটো হেৰি কৰা হৈছে। বেলিটো ডুব যাওঁ যাওঁ হৈছে, আৰু গড়কেইটা অথনিটো একদম দুইটা একেলগে আছিল ন, এই দুটা দৌৰি আছিলে, এতিয়া অকণমান আঁতৰে আঁতৰে আছে। আৰু জীপ চাফাৰী কৰিবলৈ যোৱা ৰাইজসকল উভতি আহিছে আৰু জংঘলৰ ভিতৰৰ পৰা। ইয়াৰ পৰা মানে আগলৈ আৰু যাব নিদিয়ে, কাৰণ গড় হাতী চব আছে ওচৰে পাজৰে, কোন সময়ত আহি এটেক কৰি দিব ঠিক নাই, সেইকাৰণে আৰু যাব নিদিয়ে। এইখিনিয়ে বহুতেই ধুনীয়া জেগা, বহুত বেছি ভাল লাগিছে। এইটো বনোৱাৰ পিছত আমি অহা নাছিলোঁ, এই ছাইডটো এতিয়াহে বনাইছে, বেছি বছৰ হোৱা নাই চাগে। অৱশ্যে ইয়াত লিখা আছে 2022 চনৰ 24 ছেপ্টেম্বৰ, আমি 2022ৰ আগতে আহিছিলোঁ বাৰু। আমাৰ ধিয়াজনী শুয়ে আছে আৰু পুৰা টোপনি, মাজনী অ কি বনৰীয়া হাতী নেকি, ঘাঁহ হৈ আছে দেখিছ গাত হাতীৰ, সেইকাৰণে কিবা এটা ট্ৰিটমেণ্ট দি আছে, ওচৰলৈ যাবলৈ দিয়া নাই আমাক, ওচৰলৈ যাবলৈ দিয়া নাই, অঁ কিবা মেডিচিন দি আছে। ইয়াত ঘাঁহ হ'লে সৰু হাতীটো পুৰা ঘাঁহ পেটত ন, এইটো দেখিছা পুৰা বেলি ডুবু ডুবু অৱস্থা। আৰু আমি এতিয়াও কাজিৰঙাতে আছোঁ, গড় হাতী চব দেখিলোঁ, আৰু পহু ইমান বেছি ৰাস্তাত আহি থাকোঁতে ৰাস্তাৰ কাষত পহুৱে পহু চবফালে একদম, আজিহে ইমান দেখিবলৈ পাইছোঁ, সদায় আহি আছোঁ এইটো ৰাস্তাদি, কিন্তু আজিহে ইমান বেছি গড় হাতী পহু বান্দৰ, বান্দৰটো বাৰু সদায় এভেইলেবল, অঁ মানুহক দেখুৱাবলৈ চাগে ৰাস্তাৰ কাষলৈ লৈ আহে, দেওবাৰে মানুহ বেছি আহে যে, সদায় অহা যোৱা কৰি আছোঁ, আজিহে ইমান বেছি দেখিবলৈ পাইছোঁ। অঁ
এয়া জিপ সাফাৰী কৰি অহা সকলো জিপ ইয়াতে ৰখাই দিছে যেহেতু সন্ধিয়া হ'ল এতিয়া আৰু জিপ সাফাৰী এলাও নাই ভিতৰত সব বাহিৰলৈ ওলাই আহিলে আৰু আমিতো আৰু নকৰোৱে গতিকে আমি ওলাই যাওঁ যেহেতু বন্ধ হ'ব এতিয়া বেছি সময় নাই আৰু এয়া একদম কাঠৰ বস্তু এগালমান বনাই থোৱা আছে শাহুৱে চাওঁ বুলি কৈছে দামবিলাক সুধি চাওঁ অলপ ধূলি চুলি পৰি গৈছে ন জিপ চিপ চাফাৰী আহি থাকে গোটেইখন ধূলি দামবিলাক সুধকচোন এইবিলাক সৰু সৰু ইমান মৰম লাগিছে ক'ত আছে ভিতৰত অ' এইফালে কোনটো কিমান দাম এই ডাঙৰ এটা আপোনাৰ 13 ইঞ্চি হয় এটা আপোনাৰ হেৰি 400 টকা 400 টকা এটো ইয়া 9 ইঞ্চি অ ইঞ্চি লৈ দাম ইঞ্চি লৈ দাম এটো কিমান 9 ইঞ্চি 9 ইঞ্চি এটো কিমান দাম এটা আপোনাৰ 200 টকা 200 টকা অ এই 400 টকাটো ভাল লাগিছে কমাব নহয় নিলে এটো দিয়া দামে কৈছো আৰু এনে কমাই কিবা আহে কমাই দিব পাৰিম আৰু বেছি নহয় কিন্তু বেছি দামটো কোনটো পছন্দ লাগিছে মায়ে চাই লওক আগতে এইটোৱে ভাল লাগিছে কিন্তু ন গড় এইটো ডাঙৰটো বেছি কিমান পোন্ধৰ হাজাৰ অ পোন্ধৰশ বিশ ইঞ্চি ন কাছটো কিমান দাম তিনিশ টকা ভালে তেন্তে কৈ চাওক হৰিণা কেইটা ইমান ধুনীয়া লাগিছে ন সুধকচোন দাম কেনেকুৱা এটা উলিয়াই এটা উলিয়াই চাওক এটা উলিয়াওকচোন মা কোনটো লাগে এইকেইটা 400 তাৰমানে এইকেইটা দুটা 700 টকা হয়ে তথাপি আপোনাৰ কোৱা কেনে হ'ব 500 দিম আৰু নহয় আৰু নহয় পাৰিলে আমাৰ দিয়ে দিব আমি নিম নেকি বাৰু এইটো গড় চাগে ডুপ্লিকেট গড় সেইকাৰণে দামটো কম তেনেহ'লে আপুনিহে ক'লে পাৰ্থক্যটো আমি বুজি নাপাম বুলি অঁ চব কথা কৈ দিব নোৱাৰি ন এতিয়া কি ডিফাৰেঞ্চ হোৱা এইটো 400 টকা এইটো 300 টকা 100 টকা ডিফাৰেঞ্চ এইটোৱে ভাল লাগিছে দেখাটো নিয়ে যদি লৈ যাওক এইটো কিমান দাম এইটো এইটো কি হয় কি এটা বগলি বগলিটোৱে মানে পোৱালিটো মানে কিবা এটা টুপ খুৱাই আছে গোটেই বস্তু এটা কাষতে বনাইছে টুপটো মানে জইন কৰি দিছে এঠোঁটৰ ভিতৰত টুপটো সোমাই দিছে মানে এইটো কি 350 এইটো কাঠৰ ফিনিচিঙেই নাই এয়া ফাটা চিটা কোনে নিব এইটো আৰু 100 টকাত দিলেও নিনো মই এইটো এইটো হৰ্ণবিল হয় ন হৰ্ণবিল হয় আমি দূৰৰ পৰা দেখো কাৰণে ধৰিব নোৱাৰো আচলতে চুবলে আহিলে কিবা নহয় কিবা এটা ওলায় মেইন কথা সেইটোৱে এইবোৰ কি কাৰ্বি আংলঙত বনায় কাঠটো মানে তাতহে পায় অঁ লওক খালি দামটো এই দুটা মিলাই এতিয়া একেবাৰে লাষ্ট 600 আৰু দিব নোৱাৰি 50 টকাটো আপুনি এৰিবই লাগিব ডাঙৰ গড় এটা লৈ ল'লে দেই শাহুমাই এয়া 1500 আৰু 1500 বুলি কৈছে কিবা এটা কমাই দিলে আৰু বাৰু এতিয়া আন্ধাৰে হৈ গ'ল কাজিৰঙাতে এতিয়া ঘৰ গৈ পালে কেইটা বাজিব ঠিক নাই হাতী গড় ভালুক চব চালো চাই পেলাই গড় এটা কাজিৰঙালে আহিছো যেতিয়া গড়টোকে উঠাই লৈ গৈছো আৰু এই গড়টো 2000 টকা বোলে অকমান ডাঙৰ এইটো ন লেতেৰা হৈ আছে খালি ধূলি গোটেই গড় কিনি ললো দেই কাজিৰঙা আহিছো গড়ে কিনিছো যাওঁ আৰু এতিয়া আন্ধাৰে হব এতিয়া আমাৰ থোৱালিও এইজনী খেলা বস্তু সাৰ পালা গোখানি টপ গৈ আছিলা না তুমি টপ গৈ আছিলা এতিয়া বাজিছে 4:30 আৰু যিহেতু দিন ছুটি ঠাণ্ডা দিন গতিকে আন্ধাৰে হ'ব হ'ল আৰু আমি ঘৰলৈ যাওঁগৈ ব্লগটো শেষ কৰি দিওঁ আজি পিতৃ মাতৃ বন্দনা ভালকৈ পালন কৰিলোঁ মা আৰু শাহুক ফুৰালোঁ একদম শিলঘাট ত্ৰিশূলধাৰী কাজিৰঙা চব আৰু লাঞ্চটো কৰিলোঁ আমি বহুত এটা স্পেচিয়েল জেগাত জখলা বন্ধাৰ ক'তনো কৰিলোঁ সেইটো এটা বেলেগ ব্লগ লৈ আহিম আপোনালোকৰ কাৰণে কাৰণ যিটো ফুড আইটেমছ আমি খালোঁ খানাটো বহুত বেছি স্পেচিয়েল হয় গতিকে এক্সট্ৰা এটা ব্লগ লৈ আহিম সেই জেগাডোখৰ ক'লৈ গৈছিলোঁ কি খাইছিলোঁ সেইটো নেক্সট ব্লগত আপোনালোকে দেখিবলৈ পাব আজি খালি দিনটো ক'ত ক'ত ফুৰিলোঁ সেইখিনি দেখুৱালোঁ ব্লগটো শেষ কৰি দিওঁ আহি আছোঁ অতি কম দিনৰ ভিতৰত অন্য এটি ব্লগ লৈ আজি ইয়াতে সামৰিছোঁ বাই বাই